বিজুলী ভৱনৰ সন্মুখত বিশাল প্ৰতিবাদী কাৰ্যসূচী। ইলেক্ট্ৰিচিটি কনজিউমাৰ এছ'চিয়েচনৰ উদ্যোগত এই বিশাল প্ৰতিবাদ। স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত উত্তাল হৈ পৰিল বিজুলী ভৱন। স্মাৰ্ট মিটাৰে এতিয়া জনতাক জলাকলা খুৱাইছে। ৰাজ্যজুৰি স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত। আজি স্মাৰ্ট মিটাৰৰ জৰিয়তে লুণ্ঠন চলোৱাৰ অভিযোগ উত্থাপন কৰি চৰকাৰৰ বিৰুদ্ধে সৰব হৈছে অল আছাম ইলেক্ট্ৰিচিটি কনজিউমাৰ্ছ এছ'চিয়েচন আৰু বিজুলী ভৱনত সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ। হাতে হাতে প্লে কাৰ্ড লৈ বিজুলী ভৱনলৈ ওলাই আহিল ৰাজ্যৰ শ শ পুৰুষ মহিলা। পূৰ্বতকৈ অধিক মাত্ৰাত বিল অহাৰ অভিযোগ। আমাক স্মাৰ্ট মিটাৰ নালাগে, বেচৰকাৰী প্ৰতিষ্ঠানৰ হাতত বিদ্যুৎ বিভাগক গতাব নোৱাৰিব বুলিও স্পষ্ট মন্তব্য প্ৰকাশ কৰে প্ৰতিবাদকাৰীয়ে। লগতে এ পি ডি চি এললৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে। অবিলম্বে বন্ধ কৰক। আমি দুই বছৰ আগৰ পৰাই এটাৰ পিছত এটা আন্দোলন কৰি আছো। আমি জনগণক লৈ হকিয়াই দিছোঁ, গণতান্ত্ৰিক আন্দোলন কৰিছোঁ। যদি চৰকাৰে এইটো নামানে তেনেহ'লে চৰকাৰেই বুজিব, গোটেই দেশক গোটেই ৰাজ্যৰ মানুহ যদি খেপি যায় তেনেহ'লে আইন অমান্য আন্দোলনৰ নিচিনা ঠাইলৈ গুচি যাব। এ পি ডি চি এলৰ ফালৰ পৰাও স্মাৰক পত্ৰ গ্ৰহণ কৰাৰ লগতে এই বিষয়ে আলোচনা কৰা হ'ব বুলি মন্তব্য প্ৰকাশ কৰে। বৰ্তমান আমি এইখন আমি ওপৰত দিম, গতিকে ইয়ালৈ আমাৰ এতিয়াতো আজি প্ৰায় এইটো লৈ গোটেইখিনি পেপাৰ পত্ৰ সকলোতে হেৰি হৈ আছে আৰু তাৰ কাৰণে আমাৰো কথা বাৰ্তা হৈ আছে কি কৰিব পৰা যায়। গতিকে এইখন আমি স্মাৰক পত্ৰ আমাৰ ওপৰ অধ্যক্ষত দিম, তাৰ পৰা আৰু বা এতিয়া এইটো লৈতো চাৰিওফালে গোটেই অসমতেই এতিয়া বৰ্তমান এইটো লৈয়েই হেৰি হৈ আছে আৰু ইয়াৰ যিবিলাক ধৰক আকোৱা। ইফালে বিলাচীপাৰাত স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত উত্তাল প্ৰতিবাদ। বৈদ্যুতিক উপসংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে সাব্যস্ত কৰে প্ৰতিবাদ। অতি শীঘ্ৰেই স্মাৰ্ট মিটাৰ বাতিল নকৰিলে ভয়াৱহ আন্দোলনৰ হুংকাৰ ছাত্ৰমুক্তিৰ। এই স্মাৰ্ট মিটাৰৰ জৰিয়তে অসম চৰকাৰে বা বিদ্যুৎ বিভাগে যি ডকাইতি কাণ্ড আৰম্ভ কৰিছে ইয়াৰ বিৰুদ্ধে আজি আমি বিলাচীপাৰা বিদ্যুৎ উপসংমণ্ডল কাৰ্যালয়ত আমি আন্দোলন কৰিছোঁ। আমাৰ কথাটো স্পষ্ট যে আপোনালোকে স্মাৰ্ট মিটাৰ নহয়, আপোনালোকে বিদ্যুতৰ যোগান স্মাৰ্ট কৰক। আৰে এতিয়ালৈকে বৰষুণ পৰিলে এদিনলৈকে কাৰেণ্ট নাথাকে, বিদ্যুতৰ যোগান ধৰিব নোৱাৰে আপোনালোকে। 24 ঘণ্টা আপোনালোকৰ বিদ্যুৎ যোগানৰ প্ৰতিশ্ৰুতি ক'ত গ'ল? আজি আমি ধুবুৰী জিলা ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত বিলাচীপাৰা বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত আজি আমি এই যিটো স্মাৰ্ট মিটাৰ আছে, স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত আমি 3 দিনীয়া প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ। স্মাৰ্ট মিটাৰ সন্দৰ্ভত চৰকাৰক সমালোচনা কংগ্ৰেছৰ আৰু স্মাৰ্ট মিটাৰ সন্দৰ্ভত এইবাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ ক্ষোভ। মোৰ কিন্তু এই মিটাৰটো অহাৰ পূৰ্বে আমাৰ পৈতৃক যিটো ঘৰ তাত 1600-2000 টকা আছিলে। এতিয়া মই চাইছোঁ, মোৰ বোধ কৰোঁ একো লাইট ফেন নলগালেও মই 4,500 টকা দিব লাগিব প্ৰতি মাহে মাহে। অৰ্থাৎ মোৰো কিজানি 3 গুণ বাঢ়ি গৈছে। আৰু মোৰ ঘৰত কিছুদিন পূৰ্বে বিধানসভা অধিৱেশনৰ পিছত 2টা মিটাৰ লগালে। এটা স্মাৰ্ট মিটাৰ মোৰ আছিলে, মই আপত্তি কৰা নাছিলোঁ, আৰু এটা লগাই দিলে। এতিয়া যি কি নহওক, ফোনত আহি যায়, মই চাই থাকোঁ ডেইলি 450-500 এনেকৈ মোৰ গৈ আছে কিজানি দেই। আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়ায়ো এজন বিশিষ্ট আইনজ্ঞ, তেখেত এজন বিজেপি দলৰ শাসকীয় দলৰ সদস্য, প্ৰাক্তন মন্ত্ৰী, তেখেতে এটা ক্ষোভ দিছে। স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত চি পি আই এমৰ অৱস্থান ধৰ্মঘট। বৰপেটা চহৰত স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ লগতে চহৰখনৰ আন আন জ্বলন্ত সমস্যাসমূহৰ সমাধানৰ দাবীত চি পি আই এমৰ জিলা সমিতিয়ে জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপৰ মিলেনিয়াম পাৰ্কত অৱস্থান ধৰ্মঘট পালন কৰে।
গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট ৰূপেন হীৰাৰ সৈতে হেপ্পী বৰাৰ সহযোগত ব্যুৰো ৰিপৰ্ট এন বি নিউজ।